बरखुण दिले पानी निजे निजे पड़े बाकी पानी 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 दी निकी माटी दी दिए এনেকুৱাকৈ থৈ গলে নহব এইটো পানীটো যদি তলতে হেৰি কৰে সোমাই যাব পাৰে ন ওপৰতে যাব পাৰে এইটো নহব স্যার আপোনাৰ বহুত জায়গা দেখাম মাঝে মাঝে এইখন তলতে কাগজ এখন দিয়ে কাগজ নে কি আছে এখন জিও বেগ নেকি অ এইখন টুকুৱা টুকুৱা দিছ আছে তুই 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 মাই মাদত এইখনই এইখনই অকল দেখাব খুব ফটো মাই থৈছ আপোনাৰ দেখা দি ফটো খিনি এটা দে দিব লাগে বসা বসা আপুনি হবে ইমান নহব এখন টুকুৱা কৰি কাটি কাটি ছয় আছে মাজত এইখন মাইকে মানে সম্পূৰ্ণ ডাঙি দেখা দিম बनवा कि हल तीन चार माह हल सके तीन चार माह हल सके बनवा उठा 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 दिय राइज देख गोटे टी भि मानु देख चल रिपोर्ट पाए সব কন্টেক্ট এখানে এইগুলা কমপ্লেইন পাইছে না স্যার।